সাহিত্য সভাৰ মূল গীতটো কি আছিলে? চিৰচেনি মোৰ ভাকা জনৰে। এ কোনে লিখিছিলে এটো জানে নেকি? শুৱালকুছিলৈ যত সাহিত্য সভা হৈ আছে গৈয়ে পোৱা নাই, ইয়াত ইমান মানুহ ভিৰ হৈছে, শোভাযাত্ৰাটোৰ ভিৰ হৈছে, লগতে শোভাযাত্ৰা চোৱা মানুহ চাওক কিমান মানুহে শোভাযাত্ৰাটো প্ৰত্যক্ষ কৰি আছে ৰাজপথৰ কাষেৰে। বাইদেউ কিমানমান মানুহ হৈছে বাৰু এইটো? কিমান মানুহ হ'ব বাৰু? ডেৰ লাখ ডাইৰেক্ট হিচাপ এটা কৰি পেলাইছে, তাৰমানে কিমান সময় হৈছে চাই থকা? আমি দুঘণ্টামানৰ পৰা ইয়াতে আছো। কেইঘণ্টা? দুঘণ্টামানৰ পৰা ইয়াতে ৰখি আছো। মানুহবিলাক দেখি কেনেকুৱা লাগিছে? ধুনীয়া ধুনীয়া মানুহ নে? সাহিত্য সভাৰ মূল গীতটো কি আছিলে? বাইদেউ কৈছে এটা কথা, বাইদেউটো শুদ্ধ হৈছে, চিৰ চেনেহী মোৰ ভাষা জননী, সেইটো আমাৰ মেইন লাইনটো হয়, সেইটো মেইন লাইন। আৰু তাৰ প্ৰথম গীতৰ প্ৰথম কথা সেই শাৰীয়ে, ধন্য পুণ্যে হিত পাৱনী চিৰ চেনেহী মোৰ ভাষা জননী, হয়নে বাৰু? এইটো কোনে লিখিছিলে এইটো জানে নেকি? সেইটোতো গীতটো জানিব লাগিব। এতিয়া মোৰ প্ৰশ্নটো হৈছে, এইটো কোনে লিখিছিলে সেইটো সুধি এইটো কোনে লিখিছিলে? মিত্ৰদেৱ মহন্ত। গীতটো কি আছিলে? চিৰচেনেহী মোৰ ভাষা জননী। আপোনাৰ ঘৰ ক'ত? মঙলদৈ। মঙলদৈ আপুনি কিমান সময় হ'ল ইয়ালৈ অহা? এই আহি আছো। আহি আছে? আচ্ছা, আপুনি আহি থাকোঁতে পটককে শুনি গ'ল প্ৰশ্নটো, দি দিলে। এতিয়া ভুল হৈছে নে শুদ্ধ হৈছে উত্তৰটো? শুদ্ধ হৈছে 100%। হ'বই লাগিব, ঠিক আছে, হ'বই লাগিব। যদি আপোনাক এইটো উপহাৰ মই দি দিছোঁ, আপোনাক এটা হাত চাপৰি বজাই দিয়ক। মিত্ৰদেৱ মহন্ত তেখেতে এই গীতটো লিখিছিলে সভাপতি কালচোৱাত, গতিকে মোক খুব ভাল লাগিলে এই মানুহক লগ পাই আছোঁ আৰু কথা পাতি আছোঁ, আৰু আগলৈ আগবাঢ়ি যাম। ধন্যবাদ আপোনালোক সকলোকে। কাক লগ পাওঁ? দৰ্শকক আমি লগ কৰি আছোঁ। এবাৰ আমি অকণমান ভিৰৰ মাজলৈ যাম, ভিৰ, পুৰা ভিৰ। কিমান সময় হ'ল খোজকাঢ়ি কেনেকুৱা? কাণ তাল মাৰি গৈছে, তাল মাৰি গৈছে একদম। মানে এইটো এটা পৰিৱেশটো কেনেকুৱা লাগিছে? মানে একদম লছ চোল আৰু মানুহৰ এই যে আহা যাহটো হৈ আছে, ভাল লাগিছে, ভাল লাগি আছে ন? ঠিক আছে, আমি এনেদৰে কথা পাতি গৈ থাকিম। আৰু এইটো এইটো দেখিছোঁ তিনিআলি, শুৱালকুছিৰ তিনিআলি, অকণমান এফালে যাম। এইফালে যুৱকসকলে চাই আছোঁ, কেনেকুৱা লাগি আছে এই পৰিৱেশটো? ইমান মানে আমি মানে যেতিয়া আহি আছোঁ তেতিয়া এটা কথা মনত পৰিছে, কইনা খোজ বুলি এটা কথা কয়, মনত আছেনে? কিয় কয় মানে কইনা খোজটো? এইটো মই নাজানো, লাহে লাহে খোজকাঢ়ে মানে, এনেকুৱা হৈছে মানে এতিয়া পৰিৱেশটো দাদা, হয়নে নহয়? মানুহবিলাক খৰ খোজে যাব নোৱাৰে, কেনেকৈ কৈছে? কইনা খোজত কৈছে, কইনা খোজেৰে কৈছে। এইটো কি খোজ বাৰু এতিয়া মানুহবিলাক গৈ থকা খোজটো? কইনা খোজ কইনা যেনেকৈ খোজকাঢ়ে লাহে লাহে তেনেকৈ খোজকাঢ়িব লাগে। এতিয়া ইয়াত ইমান মানুহ হোৱাৰ কাৰণটো চবেই জানে আৰু, কিয় হৈ আছে? সাহিত্য সভা, অসম সাহিত্য সভা। মই অলপ আগতে এইবিলাক কথাই পাতি আহিছোঁ, অসম সাহিত্য সভাত মানুহ কিয় ইমান আহে? এইটো আমাৰ অসমৰ ইয়াৰ ভাল জীৱন আছে। ধুনীয়াকৈ তুমি গামোচা চামোচা লৈ ধুনীয়াকৈ ৰৈ আছে, কি নাম তোমাৰ? ইয়াত লাগি আছা তুমি? লাগি আছোঁ, শুশ্ৰূষা সেৱা শুশ্ৰূষা জনাই আছা নেকি? এনেই আচ্ছা আচ্ছা, এতিয়া তেনে এই এইবাৰৰ সাহিত্য সভাৰ সভাপতিগৰাকীৰ নাম কি? কুলধৰ। তেওঁ আগতে কি আছিলে সাহিত্য সভাৰ সভাপতি হোৱাৰ আগত? ডিজিপি আছিলে চাগে, ডিজিপি আছিলে, ডিজিপি আছিলে। আচ্ছা, তেওঁ কিমানতম সভাপতি বাৰু, কেই নম্বৰৰ সভাপতিজন তেওঁ? তেওঁ প্ৰথম নেকি? কিমান মানে সভাপতি তেওঁ, মানে আপোনাৰ কেই নম্বৰৰ সভাপতি তেওঁ? 76। মই পোৱা নাই শুদ্ধ উত্তৰ, মই আগবাঢ়ি যাম, কোনে পাৰে এইটো প্ৰশ্ন উত্তৰ? কুলধৰ শইকীয়া মাননীয় সাহিত্য সভাৰ সভাপতি, তেখেত কিমান নম্বৰৰ সভাপতি এইটো সুধি যাম। থেংক ইউ, সকলোকে ধন্যবাদ জনাইছোঁ, কোনে পাৰে বলকচোন আগবাঢ়ি যাওঁ। ভাল লাগিছে, ইয়াত কিমান সময় ৰৈ আছে আপুনি?
প্রায় দুঘন্টা হল কি মানু হব পারে ইয়াত আড়াই লাখ মান হব আপনি এখন কি দোকানের কিনে আনিছে না নিজরে নিজৰ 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 ঘর বোয়া ঘর বোয়া হল হয় আচ্ছা আপনার ঘর ইয়াতে ইয়াতে আপনি কি কৈছে মানু ইয়াত আমারও ভাল লাগিছে আমার যে শুৱালকুছিত ইমান দর্শক আহিয়া ইমান রাইজ অসমবাসী আহি কিনে সন্মুখত রয়ে আছে নিজর নাকি নিজর নিজর এইকদিন মানুষ বেশি হওয়ার কারণে বিক্রি তো বাড়ি গেছে নাকি বহুত বাড়িছে বহুত বাড়ি মানে শুৱালকুছিৰ পাট মুগাৰ যিটো মানে এটা চহকী ঠাই হয় সেই ঠাইৰ আৰু এটা মানে ভিৰটোৱে আৰু মানে বিক্ৰী বঢ়াই দিছে বহুতখিনি বঢ়াইছে সেইটো হৈছে ন এইকেইদিন ঠিক আছে এতিয়া কথাটো হ'ল আমাৰ সাহিত্য সভাৰ সভালৈ মূল সভালৈ মই য'ত উপস্থিত আছোঁ তাৰ পৰা কিমান দূৰ খোজকাঢ়িব লাগিব আৰু এক আধা কিলোমিটাৰ হ'ব আধা কিলোমিটাৰ পাই যামগৈ তেতিয়া পাই যাব সাহিত্য সভা ষ্টাৰ্ট কেতিয়া হৈছিলে আৰম্ভ কেতিয়া হৈছিলে আৰম্ভণিটো নাজানিম 1917 চনত আপোনাক ধন্যবাদ জনাইছোঁ আপোনাৰ নামটো কি ওচৰলৈ আহক শ্ৰী ধীৰাজ মেধি 1917 চনত আমি এইটো প্ৰশ্ন সুধিছিলোঁ এতিয়া মোক এটা কথা কওকচোন অসমীয়া ভাষা সাহিত্যৰ এই মূল প্ৰাণকেন্দ্ৰস্বৰূপ এই অনুষ্ঠানটো যে অসম সাহিত্য সভা এই অসম সাহিত্য সভাৰ পূৰ্বৰ নাম কি আছিলে অসম সাহিত্য সভা হোৱাৰ আগত এটা নাম আছিলে কি নাম আছিলে সেইটো জানে নেকি নাজানে ন কোনোবাই জানে নেকি অসম সাহিত্য সভা হোৱাৰ আগতে ইয়াৰ নামটো বেলেগ আছিলে এই অনুষ্ঠানটোৰ নাম কি আছিলে নামটো এইটো মনত নাই ন এইটো মনত নাই আচ্ছা তেনেহ'লে মই এই কথাবিলাক সুধি সুধি গৈ আছোঁ কোনে বা পাৰে কোনোবাই পাৰি যাব পাৰে মই উত্তৰ পালেই কিন্তু দি দিম উপহাৰ গতিকে আপোনালোকক ধন্যবাদ জনাইছোঁ আৰু বাইদেউক লগ পাইছোঁ যিহেতু এক্সকিউজ মি চাই চোৱা হয়নে নাই তাতে এটা এটা অংগ মূল অংগ আছে এইটো হৈছে লাও পুলি লৰাই লোক শুনিছে নে লাও পুলি লৰাই লুৰু লৰাই লফা এইটো পাঁচবাৰ বাইদেউৱে ক'ব শুৱালকুছিত সাহিত্য সভালৈ গৈ থকা মানুহে এবাৰ শুনিব আৰু বাইদেউৱে পাই যাব পাৰে উপহাৰ মই আজিলৈকে এইটো ভুলকৈ কোৱাৰ কাৰণে উপহাৰ দিয়া নাই আজি প্ৰথমবাৰ ভুলকৈ কোৱাৰ কাৰণে উপহাৰ দিছোঁ এইকাৰণে দিছোঁ যে খৰকৈ কৈছে আৰু বাইদেউ এইটো অনুভৱ কৰা নাই আপুনি এইটো প্ৰেক্টিছ যে কৰিছে এইটো ভুল শুদ্ধটো বাদ দিয়ক কিন্তু কথা হৈছে বাইদেউৱে কৈ আছে কণ্টিনিউ এইটো কাৰণে হাত চাপৰি নবজাবনে বজাই দিয়ক এটা সাহিত্য সভালৈ যোৱাৰ আগত এইটোও কৈ দিওঁ যে এক্সকিউজ মি এতিয়ালৈকে যিমান বিভিন্ন ঠাইত সাঁথৰ সঁফুৰা ফকৰা যোজনা সুধি এয়াও সাহিত্যৰ এক অনবদ্য অংগ গতিকে এই ধেমেলীয়া চলেৰে আমি আপোনালোকৰ প্ৰগ্ৰেমটো চাওঁ মই মানে বিৰাট ভাল পাওঁ আৰু মাজতে যে আপোনালোকে শংকৰ মন্দিৰত কৰিছিল মন্দিৰত কৰিছিল সেইবিলাক গোটেইখিনি প্ৰগ্ৰেমে চোৱা গৈছে ভাল লাগে তাৰমানে এই যাত্ৰা অব্যাহত থাকক তাৰ কামনাৰে আপোনালোকৰ পৰা বিদায় লৈছোঁ আৰু মানুহৰ মাজে মাজে খোজকাঢ়ি গৈ থাকিম আৰু কিমান আছে আধা কিলোমিটাৰ বলকচোন যাওঁ ভাল লাগিব খোজকাঢ়ি গ'লে তাৰমানে অনুভৱটো নহয় আৰু খোজকাঢ়া যেন অনুভৱ নহয় ভাগৰ নালাগে ভাগৰ একদম নালাগে ভাগৰ নালাগে যে তাক যোৱাত কি আপত্তি বলক গৈ থাকোঁ আগবাঢ়ি ধন্যবাদ আপোনালোকক